নমস্কাৰ বন্ধুসকল আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেল কালাম জিকেনি চব লাৰ্ণিং চেনেল বন্ধুসকল আমি যিহেতু অসম পুলিচৰ এ ভি ইউ বি দুহেজাৰ একৈছ চনৰ বাবে এক্সামৰ বাবে আমি প্ৰস্তুতি চলাই আছোঁ ত' এক্সামৰ আপোনালোকৰ পি ভি এছ চি এছ পেপাৰ আমি ছ'লভ কৰিছোঁ দুহেজাৰ ঊনৈছৰ তো নিশ্চয় আপোনালোকে প্ৰথম পাৰ্টটো যদি চোৱা নাই তেন্তে আপোনালোকে ডেছক্ৰিপশ্যনত লিংকটো পাই যাব প্ৰথম আপোনালোকৰ পাৰ্টটো চাই ল'ব মই আপোনালোকৰ সাধাৰণ জ্ঞানৰ ওপৰত সকলোবোৰ ডিছকাছ কৰিলোঁ আজি আমি কথা পাতিম আপোনালোকৰ ৰিজনিং এণ্ড আৰু আপোনালোকৰ ৰিজনিং আৰু সাধাৰণ জ্ঞানৰ কিছু অথবা কালি থাকি যোৱা কুৱেশ্যন কেইটামান ত' সময় নষ্ট নকৰি আপোনালোকে ভিডিঅ'টো ভালদৰে চাবলৈ চেষ্টা কৰক আৰু স্কিপ নকৰি সম্পূৰ্ণকৈ চাবলৈ চেষ্টা কৰক মই আপোনালোকক সম্পূৰ্ণ ডিটেইলছ বুজাই যাম ত' আৰম্ভ কৰিছোঁ ফাৰ্ষ্ট কুৱেশ্যন ত' বন্ধুসকল আপোনালোকৰ প্ৰথম পাৰ্টটো আঠাইছটালৈকে কৰিলোঁ মই ন নম্বৰৰ পৰা আঠাইছ নম্বৰলৈকে কৰিলোঁ ত' পাৰ্ট ওৱানটো আপোনালোকে যদি চোৱা নাই ডেছক্ৰিপশ্যনৰ লিংকটো চাই ল'ব দি থোৱা থাকিব ডেছক্ৰিপশ্যনৰ লিংকটো ত' বন্ধুসকল আজি টুৱেণ্টি নাইনৰ পৰা ষ্টাৰ্ট কৰিছোঁ এটা আপোনালোকৰ মন দি চাই ল'ব কুৱেশ্যনসমূহ এটা কোঠালিত যদি বহুসংখ্যক মানুহ আৱদ্ধ কৰি ৰখা হয় তেতিয়া কি হ'ব কৈছে তো বন্ধুসকল নিশ্চয় এইটো চায়েঞ্চৰ কুৱেশ্যন হয় আপোনালোকে মন দি চাব এটা বন্ধ কোঠালিত যদি আপোনালোকৰ বহুসংখ্যক অথবা বহুতো জনসংখ্যা বা বহুতো সংখ্যাৰ মানুহ বন্ধ কোঠাত ৰাখিলে আপোনালোকক কি হ'ব কাৰণটো দেখুৱাবলৈ কৈছে ত' এইটো দিয়া হৈছে অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড বৃদ্ধি পাব বিটো হ'ব আপোনালোকৰ কেৱল অক্সিজেন বৃদ্ধি পাব আৰু চিটো কেৱল কাৰ্বন ডাই অক্সাইড বৃদ্ধি পাব আৰু ডিটো অক্সিজেন আৰু কাৰ্বন ডাই অক্সিজাই অক্সাইড কমি যাব ত' বন্ধুসকল আপোনালোকে নিশ্চয় গম পাব পাৰে তো এটা কোঠালিত যদি বহুসংখ্যক মানুহ আৱদ্ধ হৈ থাকে বা ৰখা হয় তেন্তে আপোনালোক কি হ'ব নিশ্চয় বন্ধুসকল গৰমটো বাঢ়িব নিশ্চয় গৰমটো বঢ়াৰ কাৰণ কি হৈছে এতিয়া আপোনালোকৰ কাৰ্বন ডাই অক্সাইডটো বৃদ্ধি পাব এতিয়া অপশ্যন নম্বৰ চিটো হ'ব ৰাইট এনচৰ কাৰ্বন ডাই অক্সাইড বৃদ্ধি পাব ত' নেক্সট কুৱেশ্যনটো চাব নেক্সট কুৱেশ্যনটো দিয়া আছে বন্ধুসকলে আপোনালোকে ডাউট ইয়াতে নকৰিব কিয়নো আপোনালোকৰ প্ৰিভিয়াছ ইয়েৰ্ছ পেপাৰসমূহ আমি চ'লভ কৰিবলৈ চেষ্টা কৰিছোঁ আপোনালোকৰ সেইবোৰ শেষ হ'লে মই আপোনালোকৰ মাজলৈ বহুতো টপিকৰ ওপৰত ভিডিঅ' আগবঢ়াম ত' আপোনালোকে ভি চেনেলটিত চেনেলটোত ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই ৰাখিব যাতে আগন্তুক দিনত এই ধৰণৰ কুৱেশ্যন অথবা ভিডিঅ'সমূহ পাবলৈ আপোনালোকে প্ৰথমে ন'টিফিকেশ্যন পায় ত' থাৰ্ডিটো চাব তোমাক অথবা আপোনালোকক ডাক্তৰে সাতটা কেপচুল দি দি দুঘণ্টাৰ মূৰে মূৰে খাবলৈ দিলে এতিয়া কিমান সময়ত তোমাৰ কেপচুল খাই শেষ হ'ব ত' অপশ্যন দিয়া আছে চৈধ্য ঘণ্টা আৰু বিটো দিয়া হয় তেৰ ঘণ্টা আৰু চিটো বাৰ ঘণ্টা আৰু ডি টো এটাও নহয় তো বন্ধুসকল ইয়াতে মন কৰিব আপোনালোকক যদি সাতটা কেপচুল দি ডক্টৰ এজনে কয় যে দুঘণ্টাৰ মূৰে মূৰে খাবলৈ দিয়ে তো আপোনালোকে নিশ্চয় ইয়াতে কুৱেশ্যনটো কৰোঁতে কিছুমানৰ অথবা প্ৰায়ভাগৰে ভুল হ'ব বুলি মই ধাৰণা কৰিছোঁ যদিহে আপোনালোকে শুদ্ধ কৰে তেন্তে আপোনালোকৰো নাম্বাৰটো কাৰেক্ট পাব তো আপোনালোকে মন কৰিব ইয়াতে কথাটো কৈছে কি তোমাক ডাক্তৰে সাতটা কেপচুল দি দুঘণ্টা মূৰে মূৰে খাবলৈ কৈছে তো আপোনালোকে সাতটা কেপচুল খাবলৈ দুঘণ্টা মূৰে মূৰে আপোনালোকে নিশ্চয় সকলোৱে মনত প্ৰশ্ন উদয় হৈছে যে চৈধ্য ঘণ্টা হ'ব কিন্তু আপোনালোকৰ চৈধ্য ঘণ্টাটো একেবাৰে ৰং এন্সাৰ হৈ যাব তো বন্ধুসকল কেনেধৰণে আপোনালোকে ৰাইট এন্সাৰটো পাব সেইটো আপোনালোকে চাব যে ডাক্তৰজনে কি কৈছে সাতটা কেপচুল দি দুঘণ্টা মূৰে প্ৰথমে ডাক্তৰ যেন দিয়াৰ লগে লগে আপোনালোকৰ দুঘণ্টালৈ এটা যদি আপোনালোকে কেপচুল খায় তাৰ দুঘণ্টাৰ পিছত আপোনালোকে চাৰিটা খাব আৰু চাৰিটাৰ পিছত আপোনালোকে চাৰি ঘণ্টাৰ পিছত আপোনালোকে তিনি নম্বৰটো খাব আৰু সেই গতে আপোনালোকৰ ৰাইট এন্সাৰটো হ'ব বাৰ ঘণ্টা যেতিয়া নেকি আপোনালোকৰ ডাক্তৰজনে দিব কেপচুলসমূহ তেতিয়াইতো আপোনালোকৰ ষ্টাৰ্ট হৈ যাব বা আৰম্ভ এটা আপোনালোকক এটা দৰৱ খাবলৈ দিব বা কেপচুল খাবলৈ দিব তেতিয়াৰ পৰা আৰম্ভ কৰি নেক্সট দুঘণ্টাত আপোনালোকৰ দুটা প্ৰথম ঘণ্ দুঘণ্টাটোত আপোনালোকৰ দুটা কেপচুল হৈয়ে যাব ত' ৰাইট এন্সাৰটো সেইদৰে আপোনালোকৰ বাৰ ঘণ্টা হৈ যাব অপশ্যন নাম্বাৰ চি নিশ্চয় বুজি পালে বন্ধুসকল নেক্সট কুৱেশ্যনটো চাব মন্দিৰ চাই যাব তো বন্ধুসকল একত্ৰিছ নাম্বাৰটো আপোনালোকৰ বাগুৰুম্বা ইজ এ ডেন শব্ ইয়াতে দুইটা ধৰণত আপোনালোকৰ কুৱেশ্যনসমূহ কৰাবলৈ চেষ্টা কৰিছোঁ যিহেতু ইংলিছ আৰু অসমীয়া মিডিয়ামৰ দুয়োটা লেংগুৱেজৰে ইয়াতে আপোনালোকৰ এক্সামত কুৱেশ্যন পেপাৰখন পাব তো বাগুৰুম্বা হৈছে আপোনালোকৰ নৃত্য কাৰ হয় বুলি কৈছে নিশ্চয় অপশ্যন নাম্বাৰ চি টু হ'ব ৰাইট এনচাৰ বড়োসকলৰ বাগৰুম্বা নৃত্য হয় তো মনত ৰাখিব আপোনালোকৰ ত' থাৰ্ডি টুটো চাব এইটো আপোনালোকৰ কম্পিউটাৰৰ কুৱেশ্যন হয় ত' আপোনালোকৰ অসম পুলিচত কম্পিউটাৰৰ কুৱেশ্যনসমূহ দিব জি কে দিব কাৰেণ্ট এফেয়াৰ্ছ দিব আৰু আপোনালোকৰ ৰিজনিং দিব সকলোবোৰ দিব আৰু মেথছ দিব আপোনালোকক সকলোবোৰ দিব মই আপোনালোকক প্ৰিভিয়াছ ইয়েৰ পেপাৰসমূহ সকলো চে ছ'লভ কৰিবলৈ চেষ্টা কৰিছোঁ ত' মই আপোনালোকৰ শেষৰ দিনা আপোনালোকে মেথছৰ কুৱেশ্যনসমূহ লৈ আহিম প্ৰথমে আমি সাধাৰণ জ্ঞান আৰু এতিয়া ৰিজনিঙৰ কিছুমান আৰু কম্পিউটাৰৰ কিছুমান কৰিবলৈ চেষ্টা কৰিছোঁ ত' বত্ৰিছটো দি আছে কলম কলম ইয়াতে ইয়াতে কম্পিউটাৰ কুৱেশ্যন হয় কলম ডি আৰু ই ৰ মাজত তিনিটা কলম প্ৰৱেশ কৰিবলৈ তুমি কোনটো বাছনি কৰিব বা কৰিবা বুলি কৈছে ইয়াতে প্ৰশ্ন সুধিছে এইটো দিছে চিলেক্ট কলম ডি আৰু চিলেক্ট কলম ই আৰু চিটো দি আছে চিলেক্ট কলম ই এফ এন জি আৰু ডিটো দি আছে চিলেক্ট কলম ডি ই এন এফ ত' আপোনালোকে ৰাইট এন্সাৰটো হ'ব ৰাইট এন্সাৰটো হ'ব বত্ৰিছ নম্বৰটো অপশ্যন নাম্বাৰ বি কলম আপোনালোকে ইটো চিলেক্ট কৰিব কলম ইটো চিটো অঁ ইটো চিলেক্ট কৰিব ত' ৰাইট এন্সাৰ হ'ব অপশ্যন নাম্বাৰ বি নেক্সট কুৱেশ্যনটো চাব এইটো আপোনালোকৰ কম্পিউটাৰৰ কুৱেশ্যন হয় হেডাৰ এণ্ড ফুটাৰ কোনটো মেনুৰ পৰা তুমি ইনচাৰ্ট কৰিবা নিশ্চয় বন্ধুসকল আপোনালোকে কম্পিউটাৰ যদি আপোনালোকে শিকিছে বা কম্পিউটাৰ নলেজ আছে তো আপোনালোকে নিশ্চয় কুৱেশ্যনসমূহ পাৰিব যদিহে আপোনালোকে কম্পিউটাৰ যদি আজিলৈকে ব্যৱহাৰ কৰা নাই তো আপোনালোকৰ অলপ কঠিন হ'ব সেই গতিকে আপোনালোকে এই ধৰণৰ কুৱেশ্যনসমূহ মনত ৰখাটো অতিকৈ প্ৰয়োজন তো এই ধৰণৰ কুৱেশ্যনসমূহ আহিব পাৰে হেডাৰ এণ্ড ফুটাৰ কোনটো মেনুৰ পৰা ইনচাৰ্ট কৰিবা বুলি কৈছে ত' এইটো এতিয়া আছে ইনচাৰ্ট মেনু বিডু ভিউ মেনু চি টো ফৰ্মেট মেনু আৰু ডিটো টুলছ মেনু ত' ৰাইট এনচাৰ হ'ব আপোনালোকৰ আপোনালোকে হেডাৰ এণ্ড ফুটাৰ আপোনালোকে ইনচাৰ্ট মেনুৰ পৰা ইনচাৰ্ট কৰিব ইয়াতে ৰাইট এনচাৰ হৈ যাব অপশ্যন নাম্বাৰ এটো হ'ব অপচন নাম্বাৰ এটো হৈ যাব ইংলিছ মিডিয়ামসকলে আপোনালোকে নিজেই পঢ়িবলৈ চেষ্টা কৰক মই কুৱেশ্যনসমূহ দুইটা ধৰণৰ দুইটা দুই দুই ধৰণে যদি পঢ়িব লওঁ তেন্তে সময় বহুতো প্ৰয়োজন হ'ব তো বন্ধু অকল মই অসমীয়া মিডিয়ামৰখিনি অসমীয়াতে পঢ়ি দিছোঁ আৰু ইংলিছসমূহে ইংলিছৰ কুৱেশ্যনসমূহ আপোনালোকে নিজে পঢ়ি কৰিবলৈ চেষ্টা কৰক কিয়নো প্ৰায়ভাগ এন্সাৰসমূহ একেই থাকে তো নিশ্চয় আপোনালোকে চেষ্টা কৰিব নিজেও নেক্সট কুৱেশ্যনটো থাৰ্টি ফ'ৰটো চাব ৰ' এন কুলমৰ সম্বন্ধই কোৱা হয় ৰ এন কুলমৰ সমন্বয় কোৱা হয় বুলি কৈছে কি কোৱা হয় ৰ' এন এ কম্বিনেশ্যন অৱ ৰ' এণ্ড কলম ইজ কল এইটো আপোনালোকে ইংলিছত কৈছে ৰ' আৰু কলমৰ সম্বন্ধই কোৱা কোৱা হয় অপশ্যন নাম্বাৰ কোনটো হ'ব অপশ্যন নাম্বাৰ ডিটো হ'ব ৰাইট এনচাৰ চেল কোৱা হয় ৰ এণ্ড কলমৰ সম্বন্ধই কোৱা হয় ছেল নেক্সট কুৱেশ্যনটো চাব বন্ধুসকল ছেচন দি অলপ দীঘল হ'ব পাৰে কিয়নো মই ইয়াতে আপোনালোকৰ টুৱেণ্টি নাইনৰ পৰা ফিফটি ফিফটি নম্বৰ কুৱেশ্যনলৈকে অথবা আপোনালোকৰ অসম পুলিচত পঞ্চাছটা কুৱেশ্যন আহিব তাৰে আপোনালোকৰ ৰাইট হ'লে আপোনাৰ দুই নম্বৰ পাব আৰু ৰং হ'লে এক নম্বৰ ইয়াতে মাইনাছ যোৱা হ'ব ত' থাৰ্টি ফাইভ কুৱেশ্যনটো চাব ফিয়াছ শব্দটোৰ প্ৰায় সমান শব্দটো বিচাৰি উলিয়া ইয়াতে আপোনালোকৰ চিমিলাৰ অথবা সমান শব্দ মানে চিমিলাৰ ৱৰ্ড বুলি কয় সমান শব্দটো বিচাৰি উলিয়াবলৈ কৈছে ফিয়াছক' শব্দটোৰ প্ৰায় সমান শব্দটো কি হ'ব বুলি কৈছে এই আছে ফেষ্টিভেল বি টু হেপেনিং চি টু চেৰিমনী ডি টু ডায়েষ্টাৰ ত ৰাইট এন্সাৰ হ'ব থাৰ্টি ফাইভৰ ফিয়াছ ফিয়াছকৰ প্ৰায় সমান শব্দটো হ'ব ডায়েষ্টাৰ অপশ্যন নাম্বাৰ ডি নেক্সট কুৱেশ্যনটো চাব কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্স চাব বন্ধুকণ বন্ধুসকল থাৰ্টি ছিক্সটো কোৱা হৈছে প্ৰুডেণ্ট শব্দটোৰ প্ৰায় বিপৰীত শব্দটো বিচাৰি উলিয়াই প্ৰুডেণ্ট শব্দটোৰ বিপৰীত শব্দটো উলিয়াবলৈ গৈছে অপজিট মিনিংটো ত' এইটো দিয়া আছে চিম্পুল বি টো ৰেপিড আৰু চি টো ভাৰ্ব আৰু ডিটো পলিছ ত' প্ৰুডেণ্ট শব্দটোৰ প্ৰায় বিপৰীত শব্দটো হ'ব ৰাইট এন্সাৰ অপশ্যন নাম্বাৰ ডি পলিছ অপশ্যন নাম্বাৰ ডিটো হ'ব পলিছ ত' নেক্সট কুৱেশ্যন চাব বন্ধুগ'ল তলৰ কোনটো শব্দৰ পুলিংগৰ ওপৰ প্ৰয়োগ নাই ইয়াতে কিছুমান ৱৰ্ড দিয়া আছে তো তলৰ কোনটো শব্দৰ পু লিংগৰ ৰূপৰ প্ৰয়োগ নাই বুলি কৈছে এইটো দি আছে কোৱা বি টু বাঘ চি টু শিপিনী ডি টু ম মিতা ত' ৰাইট এন্সাৰ হ'ব থাৰ্টি ছিক্সটো আপোনালোকৰ কোনটো ইয়াতে তলৰ কোনটো পুলিংগৰ ৰূপৰ প্ৰয়োগ নাই বুলি কৈছে ৰাইট এন্সাৰ হ'ব আপোনালোকৰ অপশ্যন নাম্বাৰ চি টু শিপিনী ছ'ৰি আপোনালোকৰ অপশ্যন নাম্বাৰ কোনটো হ'ব চি টো হ'ব শিপিনী ত' নিশ্চয় বন্ধুসকল শিপিনীটোত আপোনালোকৰ পুললিংগৰ প্ৰয়োগ নাই বুলি কৈছে ত' নেক্সট কুৱেশ্যনটো চাব থাৰ্টি এইটো তলৰ কোনটো পত্ৰ এক বচনাত্মক অৰ্থত ব্যৱহাৰ হয় তলৰ কোনটো পত্ৰ এক বচনাত বচনাত্মক অৰ্থত ব্যৱহাৰ কৰে বুলি কৈছে এইটো দিয়া হৈছে বুৰ বি টো বিলাস চি টো টু আৰু ডি টো সদ এতিয়া আপোনালোকৰ ৰাইট এন্সাৰ কোনটো হ'ব থাৰ্টি এইটৰ থাৰ্টি এইটৰ আপোনালোকৰ টুটোত বচনাত্মক এক বচনাত্মক অৰ্থ মানে পত্ৰটো ব্যৱহাৰ কৰা হয় বুলি কৈছে টু মনত ৰাখিব নেক্সট কুৱেশ্যনটো সম্বোধন সম্বোধনৰ ক্ষেত্ৰত ডাঙৰীয়া শব্দটোৰ সৈতে বহু বচনৰ পত্ৰয় কোণ্ডু এতিয়া আপোনালোকৰ ডাঙৰীয়া শব্দটোৰ সম্বোধনৰ ক্ষেত্ৰত ডাঙৰীয়া শব্দটোৰ বহু বচনৰ পত্ৰয় কোন্টো বুলি কৈছে এইটো দি আছে সৎ বিটো বিলাস আৰু চিটো সকল আৰু ডিটো বুৰ ত' ৰাইট এন্সাৰ হ'ব থাৰ্টি নাইনটোৰ অপশ্যন নাম্বাৰ চি ডাঙৰীয়াসকল বুলি কয় সৎ বুলি নকয় বিলাক বুলিও নকয় আৰু বুৰ বুলিও নকয় ডাঙৰীয়াবোৰ বুলি নকয় ডাঙৰীয়াসকল বুলি কয় অপশ্যন নম্বৰ চি হ'ব ৰাইট এনচাৰ নেক্সট কুৱেশ্যন ত' বন্ধুসকল কুৱেশ্যন নাম্বাৰ ফৰ্টি ফ'ৰ ফৰ্টি ওৱানলৈ কি দিয়া হৈছে প্ৰথম দুটা শব্দৰ মাজৰ সম্পৰ্ক চাই তৃতীয় শব্দটো শুদ্ধ উত্তৰটো বিচাৰি উলিয়াবলৈ কৈছে তো প্ৰথম দুটাৰ মাজৰ সম্পৰ্ক চাই বুলি কৈছে প্ৰথম দুটা মানে ৰিলেটেড আছে আৰু তৃতীয়টো ৰিলেটেড প্ৰশ্নবোধক চিনত আপোনালোকৰ ৰাইট এন্সাৰটো উঠিবলৈ কৈছে তো শোণিতপুৰটো তেজপুৰৰ লগত জড়িত তেন্তে দৰং কিহৰ লগত জড়িত বুলি কৈছে এইটো এতিয়া আছে ওদালগুৰি বি টো মঙলদৈ চি টো চিপাঝাৰ আৰু ডিটো মাজবাট ত' ৰাইট এন্সাৰ হ'ব আপোনালোকৰ ফৰ্টি নাম্বাৰ কুৱেশ্যনটোৰ ৰাইট এন্সাৰ হ'ব অপশ্যন নাম্বাৰ বি যিহেতু আপোনালোকৰ শোণিতপুৰ জিলা আপোনালোকৰ তেজপুৰত অন্তৰ্ভুক্ত আৰু দৰং ক'ত আপোনালোকৰ ৰাইট এন্সাৰ হ'ব অপশ্যন নাম্বাৰ বি মংগলদয়ৰ লগত ৰিলেটেড আছে নিশ্চয় বন্ধুসকল নেক্সট কুৱেশ্যন চাব সত্যজিৎ ৰায় চিনেমাৰ লগত জড়িত যদি এইটো ৰিলেটেড চিনেমাৰ লগত তেন্তে পিকাচুৰ ৰিলেটেড কিহৰ লগত হ'ব এইটো দি আছে ছবি বা চিত্ৰ দুটো নাটক সিটো কবিতা আৰু দুইটো সাহিত্য ত' ৰাইট এন্সাৰ হ'ব পিকাচু কাৰ লগত জড়িত পিকাচু হ'ব আপোনালোকৰ ছবিৰ লগত জড়িত অপশ্যন নাম্বাৰ এ ছবিৰ লগত জড়িত পিকাচু নেক্সট কুৱেশ্যনটো চাব ফৰ্টি টুৰ পৰা ফৰ্টি থ্ৰীলৈ কি দিয়া আছে প্ৰতিটো প্ৰশ্নত কমাৰ ভিতৰত তিনিটাকৈ শব্দ দিয়া হৈছে প্ৰতিটো কমাৰ ভিতৰত আপোনালোকে নিশ্চয় দেখিছে প্ৰশ্নটোত প্ৰশ্নবোৰ তিনিটাটোত আপোনালোকৰ কমাৰ ভিতৰত ৰখা হৈছে আৰু তিনিওটা শব্দকে বুজোৱা শুদ্ধ উত্তৰটো বিচাৰি উলিয়ে তিনিওটা আপোনালোকৰ অপচ এই ইয়াতে দেখি দেখা পাইছে প্ৰশ্নটো তিনিটা বা শব্দ দিয়া আছে সেই তিনিটা শব্দক বুজাবলৈ তলৰ কোনটো শব্দ মানে উপযুক্ত হ'ব বা শুদ্ধ সূত্ৰটো বাচি ল'ব লাগিছে এইটো দি আছে জনজাতি বিটো ৰাসাল চিটো চৰণি পথাৰ বা ভূমি আৰু ডিটো পৰ্বতাৰোহী ব আপোনালোকৰ বিয়াল্লিছ নম্বৰটো সুধিছে কি বনটোছ খাচী মাউৰিচ সেইটো কি আপোনালোকৰ ৰাইট এন্সাৰটো জনাব লাগে তো আপোনালোকৰ ৰাইট এন্সাৰটো হ'ব এই নম্বৰটো যিহেতু বন বনটোছ আৰু খাচী মাউৰিচ এইটো আপোনালোকৰ জনজাতি হয় এটা এটা জনজাতি ত' এইটোক আমি গোটেইকেইটাক জনজাতি বুলি জনা যাওঁ ত' এইটো হ'ব ৰাইট এন্সাৰ নেক্সট কুৱেশ্যনটো চাব ফৰ্টি থ্ৰী টো কয়লা লো অভ্ৰ ত' আপোনালোকৰ কয়লা লো অভ্ৰক বুজাবলৈ কোনটো ইয়াতে ৰাইট উত্তৰ হ'ব এইটো দি আছে সোণ বি টো শিল চিটো পৃথিৱী আৰু দুটো মিনাৰেলছ ত' ৰাইট এন্সাৰ হ'ব আপোনালোকৰ ফৰ্টি থ্ৰী টুৰ অপশ্যন নাম্বাৰ এ মিনাৰেলছ হ'ব ৰাইট এনচাৰ কয়লা লো অম্ৰ সেইবোৰ হ'ল আপোনালোকৰ মিলা মিনাৰেলছ মনত ৰাখিব মিনাৰেলছ ত' নেক্সট কুৱেশ্যনটো চাব আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি সকলোবোৰ চাবলৈ চেষ্টা কৰক তো আপোনালোকৰ বহুতো উপকৃত হ'ব বুলি মই আশা কৰিছোঁ আৰু আপোনালোকক কেনেধৰণৰ টপিকৰ ওপৰত ভিডিঅ' লাগে নিশ্চয় কমেণ্ট ছেকশ্যনত জনাব বহুতে কমেণ্ট ছেকশ্যনত জনাইছে যে কাৰেণ্ট এফেয়াৰ্চৰ লাগে আৰু ৰিজনিঙৰ লাগে তো আপোনালোকৰ মাজলৈ ৰিজনিঙৰ অলপ ভিডিঅ'ৰ শেষৰ ফালে মই ডিচকাছ কৰিম আৰু এক্সট্ৰাকৈ মই আপোনালোকৰ মাজলৈ ৰিজনিঙৰ পাৰ্ট লৈ আহিম আৰু কাৰেণ্ট এফেয়াৰ্চৰ নিশ্চয় বন্ধুসকল এতিয়াৰ পৰা আপোনালোকে পঢ়ি থাকক অথবা মই আপোনালোকৰ মাজলৈ ভিডিঅ'সমূহ প্ৰভাইড কৰিম ত' কেইদিনমান দিয়ক মই প্ৰিভিয়াছ ইয়েৰ পেপাৰসমূহ চ'লভ কৰি কৰি আপোনালোকক বাকীবোৰ আপোনালোকৰ ডিমাণ্ডবোৰ পূৰণ কৰিবলৈ চেষ্টা কৰিম ত' ফ'ৰ্টি ফ'ৰ আৰু ফৰ্টি ফ'ৰ ফাইভৰ এটা কৈছে কি তলৰ শব্দবোৰৰ পৰা সকলোতকৈ কম সাদৃশ্য থকা শব্দটো বিচাৰি উলিওৱা ইয়াতে আপোনালোক কম সাদৃশ্য থকা বস্তু এনচ উত্তৰটো উলিয়াবলৈ গৈছে এইটো দিয়া আছে গাজৰ বিটো আলু চিটো বিলাহী যিটো আদা নিশ্চয় বন্ধুসকল ইয়াতে চাব গাজৰ আছে আপোনালোকৰ মাটিৰ তলত হয় আলু মাটিৰ তলত হয় আদা মাটিৰ তলত হয় কিন্তু বিলাহী আপোনালোকৰ গছৰ ওপৰত লাগে নিশ্চয় বন্ধুসকল এইটো সাদৃশ্য হয়নে ত' অপশ্যন নাম্বাৰ চিটো হ'ব ৰাইট এনচাৰ ফ'ৰ্টি ফ'ৰ অপশ্যন নাম্বাৰ চি নিশ্চয় এই ধৰণৰ কুৱেশ্যনসমূহে কুৱেশ্যনসমূহেই আহে বহুতো ইজি হয় ত' আপোনালোকে ইজিবোৰ চাওঁতে আপোনালোকৰ কেতিয়াবা ভুল হৈ যায় তো মন দি চাব আৰু গুৰুত্ব সহকাৰে এন্সাৰটো দিবলৈ চেষ্টা কৰিব নেক্সট কুৱেশ্যন ফৰ্টি ফাইভটো চাব বিনম্ৰ নাগৰিক অভদ্ৰ আৰু ভদ্ৰ ত' আপোনালোকৰ ইয়াতে কোনটো চব চবতকৈ সাদৃশ্য দেখা পাইছে সেইটো ৰাইট এঞ্চাৰ হ'ব তো আপোনালোকে নিশ্চয় এন্সাৰ দিব ভিডিঅ'টো প'ষ্ট কৰি ফৰ্টি ফাইভৰ এন্সাৰটো আপোনালোকৰ কোনটো হ'ব ত' ইয়াতে চাব ইয়াতে ৰাইট এন্সাৰ হ'ব বিনম্ৰ আৰু নাগৰিক নিশ্চয় বন্ধুসকল এই দুটা হ'ব আপোনালোকৰ ৰাইট এন্সাৰ ত আপোনালোকে এটা দিলে আপোনালোকৰ ৰাইট হ'ব তো মনত ৰাখিব বিনম্ৰটো সাদৃশ্য হ'ব আৰু নাগৰিকটো সাদৃশ্য হ'ব এই দুটা কেঞ্চেল অভদ্ৰ আৰু ভদ্ৰ এইটো আপোনালোকৰ বিপৰীত শব্দ বুজোৱাৰ দৰে হৈছে তো আপোনালোকৰ ৰাইট এন্সাৰ হ'ব নাগৰিক বা বিনম্ৰ যদি আপোনালোকৰ অপশ্যনত এটা থকা হ'লে এটা এটা আপোনালোকৰ নাগৰিক বা বিনম্ৰ হ'ব হ'লে ত' দুটা আছে দুটাই আপোনালোকৰ ৰাইট এন্সাৰ ত' নেক্সট কুৱেশ্যন আপোনালোকৰ ৰিজনিং আহি গ'ল ইয়াতে ষ্টেবিলাইজ ষ্টেবিলাইজক যদি এইটো কোডেৰে আপোনালোকে লিখিব পাৰি ত' ক্ৰিকেটক কি ক'ডত লিখা হ'ব তো নিশ্চয় মনত ৰাখিব ইয়াতে আপোনালোকক কি ধৰণে হৈছে সেইবোৰ সকলোবোৰ দেখুৱাই দিম আৰু আপোনালোকৰ ষ্টেপ বাই ষ্টেপ চাই যাবলৈ চেষ্টা কৰক ত' বন্ধুসকল ইয়াতে আপোনালোকে চাবলগীয়া কি আছে আপোনালোকে অপশ্যন এলিমিনেশ্যন কৰিবলৈ শিকিব ত' এইটোৰ পৰা আপোনালোকে শিকিব পাৰিব তো বন্ধুসকল আপোনালোকৰ অপশ্যন এলিমিনেশ্যন কৰিলে আপোনালোকৰ সময় বহুতো বাচি যাব ত' আপোনালোকে এইটো কুৱেশ্যনত যিমান সময় লাগিব লাগে ত' তাতকৈ কম সময়ত কৰিব পাৰিলে নেক্সট আপোনালোকে নেক্সট কুৱেশ্যনলৈ যাব পাৰিব তো আপোনালোকে লক্ষ্য কৰিব ইয়াতে সেইটো আপোনালোকে পাতি ল'ব পাৰে নিশ্চয় মই ইয়াতে ট্ৰিকটো শিকাই দিছোঁ ইয়াতে এছ টুৰ জেগাত আপোনালোকে ইউ পাইছে টু কেনেধৰণে পাইছে এছ এছৰ মাজত কি কি সংখ্যা আছে টি আছে এছ টি ইউ অথবা আমি প্লাছ টু কৰি যদি যাওঁ তেন্তে এছ টি ইউ ইউলৈ পাইছোঁ এছৰ পৰা ইউ লৈ আৰু টিৰ পৰা ভিলে আপোনালোকে নিশ্চয় কেনেদৰে পাইছে টিৰ মাজত কি সংখ্যা আছে ইউ ইউ আছে অথবা প্লাছ টু কৰিছোঁ আৰু এৰ পৰা আপোনালোকে চি কেনেদৰে প্লাছ টু নিশ্চয় বি টোৰ মাজত আছে আৰু বি ৰ পৰা দিলে নিশ্চয় চি টোৰ মাজত আছে আকৌ আইৰ পৰা কেলে জেটো আছে আৰু এলৰ পৰা এনলৈ আপোনালোকৰ এম টো আছে আৰু আয়ৰ পৰা আপোনালোকে আকৌ জেটো আছে তাৰপিছত এছৰ পৰা আপোনালোকৰ টি টো আছে আৰু ইৰ মাজত আছে আপোনালোকৰ এফ আছে তাৰপিছত নেক্সট আপোনালোকৰ জিপ পাইছে ত' আপোনালোকৰ প্লাছ টু কৰি এছৰ লগত প্লাছ টু কৰি আপোনালোকে ইউ পাইছে নিশ্চয় বন্ধুসকল এটা এটা এৰি এটা ইয়াতে লেটাৰ সংযুক্ত কৰা হৈছে বা আপোনালোকে পাইছে তো ক্ৰিকেটৰ আপোনালোকৰ নিশ্চয় ইয়াতে চাব ক্ৰিকেটৰ পিছত আপোনালোকে যদি প্লাছ টু কৰে আপোনালোকৰ অথবা মাজৰ সংখ্যাটো এৰি তাৰ নেক্সটটো লিখে ত' মাজৰ সংখ্যাটো এৰি মাজৰ সংখ্যা কি আছে ডি আৰু চিৰ মাজৰ সংখ্যাটো ডি আছে তাৰপিছতো কি হ'ব আপোনালোকৰ ই ত' অপচনেল এলিমেচন কৰিবলৈ আপোনালোকে ইয়াতে শিকিব ইয়াতে চিটো ভুল হ'ব আৰু এটো ভুল হ'ব নিশ্চয় ইয়াতে ইৰে আৰম্ভ হোৱা নাই ত' এটা কাটি দিছোঁ আৰু তো ইয়াতে আপোনালোকৰ কম সময়ত হৈ যাব ইয়াতে আপোনালোকৰ আৰু এটা চেক কৰিলে আপোনালোকৰ ৰাইট এন্সাৰ পাই যাব ত' আঁৰৰ পিছত আপোনালোকৰ এছ মাজত থাকে আৰু তাৰ নেক্সটটো আপোনালোকৰ কি সংখ্যা হ'ব টি ত' নিশ্চয় ইয়াতে কে আছে এইটো ডি টো ভুল হৈ যাব আৰু বিটো হ'ব ৰাইট এন্সাৰ তো নিশ্চয় আপোনালোকৰ এইটো কম সময়তে হৈ যাব পাৰে সেই গতিকে সেইধৰণে কৰিলে আপোনালোকৰ ৰাইট এন্সাৰটো অতি সোনকালে পাব তো সম্পূৰ্ণ কৈ দিছোঁ আয়াৰ পিছত জেটো মাজত থাকে তাহাঁত কে তাৰপিছত চিৰ পিছত ডি টু থাকে মাজত তাৰ হাতত ই এটা এৰি এটা তাৰ কেৰ পিছত আপোনালোকৰ তাৰ এম এনটোৰ মাজত আছিলে ই পিছত আপোনালোকৰ এফ আছে তাৰ হাত জে জি জে বোলে জি তাৰ হাত আপোনালোকৰ টি পিছত ইউ থাকে তাৰপিছত ভি ত' আপোনালোকৰ নিশ্চয় অপশ্যনটো সকলোবোৰ আখৰ পাই গ'লোঁ ত' অপশ্যন নাম্বাৰ বিটো হ'ব ৰাইট এন্সৰ এইধৰণে আপোনালোকে কৰিব শ্বৰ্ট টিকট এইবোৰ গোটেইবোৰ কৰি থাকিবলৈ দৰকাৰ নাই অপশ্যন এনিমেচন কৰিবলৈ আপোনালোকে শিকক তো আপোনালোকৰ কম সময়তে কৰিব পাৰিব আৰু নেক্সট কুৱেশ্যনলৈ যাব পাৰিব ত' নেক্সট কুৱেশ্যন চাব তো বন্ধুসকল কুৱেশ্যন নাম্বাৰ ফৰ্টি চেভেন আৰু ফ'ৰ্টি এইটটোত দিয়া হৈছে আটাইতকৈ উপযুক্ত চিত্ৰাংকণটো চিত্ৰাংকটো বিচাৰি উলিয়াবলৈ কৈছে যিটোৱে তলৰ শব্দবোৰৰ সম্পৰ্ক সুন্দৰকৈ প্ৰকাশ কৰিছে তো বন্ধুসকল আপোনালোকৰ ভেন ড্ৰাইগমৰ আপোনালোকৰ কুৱেশ্যন আহিব পাৰে নিশ্চয় আহে আপোনালোকৰ এই ধৰণৰ কুৱেশ্যনত অঁ একজামত তো আপোনালোকে ইয়াতে দিছে অধিবক্তা সৎ আৰু অসৎ ত' নিশ্চয় আপোনালোকে ইয়াতে চাব অধিবক্তা হ'বলৈ আপোনালোকৰ ইয়াতে কোনো সৎ মানুহ বা অসৎ মানুহ প্ৰয়োজন নাই তো আপোনালোকৰ অধিবক্তা এজন সৎো হ'ব পাৰে এজন অসৎো হ'ব পাৰে ত' অধিবক্তা আপোনালোকে হ'বলৈ এজন সৎ আৰু এজন অসৎ ত' আপোনালোকৰ এই ধৰণৰ ডায়াগ্ৰাম ক'ত দেখিছে অপশ্যন নম্বৰ ডিটোৰ হ'ব ৰাইট এণ্ড চোৱাৰ ত' নিশ্চয় বন্ধুসকল অপশ্যন নম্বৰ ডিটো হ'ব ৰাইট এণ্ড চোৱাৰ ত' নেক্সট ফৰ্টি এইটটো চাব পুলিচ কনষ্টেবল পিয়ন মানুহ তো আপোনালোকে ইয়াতে চাব ফৰ্টি এইটটো ফৰ্টি এইটটো চাব মানুহ এজন মানুহ এইটো মানুহ ইয়াতে গোলচিনত দিছোঁ মানুহ পিয়ন এজন মানুহ পিয়নো হ'ব পাৰে এজন মানুহ পুলিচ কনষ্টেবলো হয় এইটো মা এজন মানুহ ডাঙৰকৈ ৰাউণ্ডত দিছোঁ আৰু মাজত দিছোঁ এজন পিয়ন আৰু এজন পুলিচ কনষ্টেবল যিহেতু এজন পুলিচ কনষ্টেবল পিয়ন হ'ব নোৱাৰে বা পিয়নে পুলিচ কনষ্টেবলৰ কাম কৰিব নোৱাৰে তো আপোনালোকৰ অপশ্যন নাম্বাৰ কোনটো দেখা পাইছে এই ধৰণৰ চিত্ৰ নিশ্চয় অপশ্যন নাম্বাৰ এইট দেখা পাইছে বাকীবোৰ আপোনালোকৰ নহ'ব তো নেক্সট আপোনালোকৰ ফৰ্টি নাইনৰ পৰা ফিফটিৰে চাব চিত্ৰটোৰ ওপৰত ভিত্তি কৰি উত্তৰ দিবলৈ কৈছে আপোনালোকে এইটো ডায়গ্ৰাম দিয়া আছে এইটো ডায়গ্ৰামৰ ভি ওপৰত ভিত্তি কৰি আপোনালোকৰ কুৱেশ্যনসমূহৰ এন্সাৰ দিব লৈছে কোনটো সংখ্যা তিনিওটা চিত্ৰত আছে নিশ্চয় বন্ধুসকল ইয়াতে চাব কোনটো সংখ্যা ইয়াতে কোনটো সংখ্যা কোনটো সংখ্যা গোটেইকেইটা বাকচত মানে টাচ কৰিছে বা ভিতৰত আছে বুলি কৈছে তো আপোনালোকে ফৰ্টি নাইনৰ এন্সাৰটো আপোনালোকে দিবলৈ চেষ্টা কৰক নিশ্চয় বন্ধুসকল চাব এই ৰাউণ্ডটোত নিশ্চয় চাব ৰাউণ্ডটোত কি কি আছে তিনি চাৰি পাঁচ এক গোটেইকেইটা আছে আৰু এই আয়ৰ আকৃতিত আপোনালোকে নিশ্চয় চাব আয়ৰ আকৃতিটো আপোনালোকে চাব আয়ত আকৃতিটো আপোনালোকৰ নিশ্চয় কেইটা গোটেইকেইটা নাই ত' চাৰ পাঁচ এক দুই সাত ছয় আছে আৰু টিভুছটোত আছে আপোনালোকৰ চাৰি পাঁচ দুই সাত আৰু আঠ ন ত' আপোনালোকে ইয়াতে গোটেইকেইটা গোটেইকেইটা আকৃতিত মানে সোমাই থকা সংখ্যাটো কোনটো হ'ব তো আপোনালোকে ইয়াতে লক্ষ্য কৰিলে দেখাব ৰাউণ্ডটোত আছে আপোনালোকৰ পাঁচটোৰ মাজত আছে আৰু এই আয়ডত আপোনালোকৰ আছে আৰু ঠিক তেনেদৰে আপোনালোকৰ টিভুজটোতো আছে কোনটো আছে পাঁচটো কেৱল মাত্ৰ আছে মাজত অপচন নাম্বাৰ এ হ'ব ৰাইট এনচাৰ ত' নেক্সটটো চাব কেৱল আয়তৰ মাজত থকা সংখ্যাৰ পূৰণ ফল কিমান বুলি কৈছে কেৱল আয়তৰ মাজত থকা সংখ্যাৰ পূৰণ ফল কিমান হ'ব বুলি কৈছে তো আপোনালোকে ইয়াতে ৰাইট এনচাৰটো দিব তো আপোনালোকৰ আয়তৰ মাজত কেৱল আয়তৰ মাজত থকা বুলি কৈছে আয়ত কোনটো ইয়াতে আপোনালোকে দেখা পাইছে আয়ত কোনটো হ'ব এইটো আয়ত এই আয়তটোত থকা কেৱল মাত্ৰ আপোনালোকৰ পূৰণ ফলটো দিবলৈ কৈছে তো আপোনালোকৰ ইয়াতে লক্ষ্য কৰিলে দেখা পাব ত' লক্ষ্য কৰিলে দেখা পাব ইয়াতে আপোনালোকে নিশ্চয় এটা দুটা সংখ্যা দেখা পাইছে এক আৰু ছয় ইয়াৰ পূৰণ ফল কিমান হ'ব ছয় ত' আপোনালোকৰ ৰাইট এন্সাৰ হ'ব কোনটো ৰাইট এন্সাৰ হ'ব আপোনালোকৰ অপশ্যন নাম্বাৰ এ তো বন্ধুসকল আজি চেচনটি কেনে পালে জনাবলৈ নাপাহৰিব ত' আগন্তুক দিনত দিনলৈ এই ধৰণৰ কুৱেশ্যনসমূহ আপোনালোকে পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকণটো প্ৰেছ কৰি দবাই ৰাখিব তেতিয়া আপোনালোকে প্ৰথমে ন'টিফিকেশ্যনসমূহ পাব ত' বন্ধুসকল আজি চেচন দিয়া ইমানতে সামৰিছোঁ নেক্সট ভিডিঅ'ত লগ পাম ধন্যবাদ